সো গাইজ এখনে হল বিছানা অলপমান ইয়াত আপোনালোকে জপিয়াব পাৰে ধুনীয়াকে টকটা সপ্তাহ ভাঙি নাযায় চাগে। তো গাইজ ফাইনেলি মানালী আহি পালোহি আৰু এই পিছফালে চাওঁ একদম ধুনীয়াকে আপোনালোকে দেখা পাব। ৰ'ব এইখন পাহাৰখন দেখা নাই, দেখাইছোঁ। অৰেঞ্জ লৈছোঁ তাতে জিলিকি থাকোঁ, ক'ৰবাত ৰেস্কিউ টিম আহিলেও ধৰিব পাৰে যেন। হাই গাইজ হোৱাটছআপ, কি খবৰ সকলোৰে? আশা কৰিছোঁ আপোনালোক বহুত ভালে আছেন। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সো গাইজ মই শুই উঠিলোঁ জাষ্ট, ধুনীয়াকৈ গৰম পানী খাই আছোঁ, অলপমান ভিডিঅ' চিডিঅ' এডিট কৰি আপলোড এতিয়াই কৰি লৈছোঁ বিকজ ৰাস্তাত নেটৱৰ্ক নাপাওঁ। এতিয়া বৰ্তমান মই খাই মেলি ৰেডি হওঁ বিকজ গাড়ী আহিব আৰু আমি ডিৰেক্টলি যাম মানালী। তো চাওক ভিডিঅ'টো এণ্ড এনজয় কৰক। চ' গাইজ এতিয়া আমি যাব ওলাইছোঁ, চব পেকিং ডান। এতিয়া আমি যাম মানালী। কোনফালে যাম? মানালীৰ কাৰণে গাড়ী চাই আহিছে আৰু তাৰ আগতে কিবা এটা খাই মেলি ল'ব লাগিব। আমি ইয়াতে কিবা এটা খাই ল'ম, এখন शेरी पंजाब ढाबा ने किबा এখন ঠিক আছে এখন সাইকেল চলালে কিন্তু মজা লাগিব। हम लोग खाने वाले हैं ये परोठा, মানে এনেকুৱা দহি পৰঠা ধুনীয়া একদম পৰাঠা। আমাৰ দৈ দিছে লগতে, দৈ চৈৰ লগত খাম আৰু এতিয়া। গাড়ীখন জাষ্ট আহি পালেহি আৰু মানালী ইয়াৰ পৰা 6-8 ঘণ্টামান লাগিব পাৰে, নাজানো কিমান দূৰ হয় কি হয়, আজিলৈকে গৈ পোৱা নাই, ফাৰ্ষ্ট টাইম যাম। বাট গৈ পাইহে এতিয়া চব গোটেই প্লেনখিনি হ'ব। আজি উৎপাত ফূৰ্তি ফাৰ্তা ধুনীয়া, একদম ধুনীয়া আৰম্ভ, ধুনীয়া শুভ দিন। চ' গাইজ আমি অলপমান ইয়াতে ৰখিছোঁ, একদম ৰাস্তাত শুই আহিছোঁ বিকজ উপায় নাই, ৰাস্তাবোৰ এৰা বেকা তেৰা এনেকুৱা ঘূৰা ৰাস্তা। তো এতিয়া আৰু বহুত দূৰ যাব আছে। আহি আছোঁ আৰু মোৰ ইউটিউবৰ লাষ্ট ভিডিঅ'টো অকণমান প্ৰব্লেম হ'ল, ডিলিট কৰি আকৌ এতিয়া আপলোড কৰিছোঁ। আৰু যি কি নহওক এই চাওক ভিউটো, ইয়াতে তেল চেল ভৰাইছে। এতিয়া আকৌ এইফালেদি ঘূৰি যাব লাগিব। কুকুৰবোৰ কি হেল্ডি, এই ভাই গোটেইটো লেব্ৰেডৰ নিচিনা, এইপাত ডাঙৰ। সিও যাব বিচাৰিছোঁ, যাবি নি? হে মই এইটো জেগাতে ৰখিছোঁ, ইয়াতে কিবা কিবি খাম। একজেক্টলি বহুত ধুনীয়া, আগতে ইমান ধুনীয়া নাছিলে, মই নিখিলৰ ব্লগত চাইছিলোঁ। তো এতিয়া বহুত ধুনীয়া হৈ গ'ল চব ৰাস্তা, বহুত বেছি ভাল মানে একদম হাইৱে। আৰু বৰফ দেখিম বুলি সেই আশাতে আছোঁ মই মানালীত গৈ, সেই বস্তুটোৱে লাগে মোক আৰু মানে বৰফটো দেখিলে মানে মনটো কিবা বেলেগ প্ৰফুল্লিত হৈ যায় মানে। তো সেই বস্তুটো মেইন আৰু সেইটোৱে দেখাব লাগে। এই বস্তুটো মজা লাগে, এই বস্তুটো আপোনাৰ মানে বহুত মনটো এনেকুৱা যাব যেন খাই দিওঁ, কিন্তু খাই দিয়াৰ পাছত যোনটো অৱস্থা হয় সেইটো মানে সেইটো মানে বহুত বেলেগ অৱস্থা। মানে মনটো টানি নিয়ে, মোৰো টানি নিয়ে আগতে, কিন্তু এতিয়া মই নিজকে কণ্ট্ৰল কৰিছোঁ, এতিয়াও নিছে বাৰু। বৰ্তমান এইবোৰ চকলেট আছে, কিবা এটা এনেকুৱা সৰু সুৰা বস্তু খাই ল'ব পাৰি। চকলেট মানে এইটো আইচক্ৰীম লৈ ল'লোঁ, আৰু এইটো বাটাৰ স্কচ, আৰু এই নিম্বুজ, আৰু হালদিৰামৰ চিপছ। এয়াই আৰু লাঞ্চ আৰু ভালকৈ কৰিব আছে। এইবোৰ পাতলাকৈ খাইছোঁ যাতে গাড়ীত একো প্ৰব্লেম নহয়। গাড়ী যেতিয়া যাত্ৰা পুনৰবাৰ কণ্টিনিউ কৰোঁ আকৌ, আৰু এতিয়া একদম ধুনীয়াকৈ মানালীতহে ৰখিম আৰু ডিৰেক্টলি। বহুত গাড়ী অহা যোৱা কৰিছে, বহুত বাইকাৰ্ছে বাইক চাইক চলাই গৈছে, মোৰো মন গৈছে ৰে এনেকৈ বাইক চলাই ডাইৰেক্ট লাডাখ খাৰডুংলা পিকলৈ গুচি যাব। বাৰু যি কি নহওক এতিয়া গাড়ীত উঠোঁ আৰু বাকী চাই থাকক। I have an open invitation, but you're telling me go get lost. I don't wanna see your face. ইফালে বহুত ট্ৰাফিক হৈ গৈছে, এইফালে কনষ্ট্ৰাকশ্যন চলি আছে, পুৰা ট্ৰাফিক। পিছফালেও আৰু কেইদিনমানৰ পিছত বেলেগ হৈ যাব আৰু গোটেই। So why don't we stay out to the morning light, 'cause two wrongs can make a right. We're just doing এইটো হ'ল শ্বলছ প্ৰডাকশ্যন কাম চেল ৰিপৰ্ট। ইয়াতে মানে চবতছে দামী শ্বল আৰু চবতছে মানে একদম পিয়'ৰ শ্বলটো পায় আৰু যোনবোৰ মানে শ্বল হয় আৰু। we feeling right now. So Chardonnay, we camp in the parking lot, leave traces of past. এই শ্বলখন মই লওঁ বুলি আহিছোঁ যাতে মানালীত নিজকে অকণমান বৰফৰ পৰা বচাব পাৰোঁ। অৰেঞ্জ লৈছোঁ যাতে জিলিকি থাকোঁ, ক'ৰবাত ৰেস্কিউ টিম আহিলেও ধৰিব পাৰে যেন। সেয়া এতিয়া কিবা এটা খাই দিওঁ ভাবিছোঁ, ৰাস্তাত একো খোৱা চোৱা নাই। ম'ম' চম' দেখিছোঁ, অকণমান নিজকে কণ্ট্ৰল কৰিলোঁ, এতিয়া কণ্ট্ৰলটো বাঢ়ি হৈ গৈছে, সেইকাৰণে গৈ পেলাই ম'ম' এতিয়া থুচি দিমগৈ। এইফালে গৈ আছোঁ, ম'ম' এইফালে আছে, এইফালে ফেক্টৰী আপোনালোকে দেখা পালেই। একদম ধুনীয়াকৈ গ'লে বাহিৰত এইবোৰ ষ্টল আছে, ম'ম' ষ্টল। গোমধান চোমধান আছে, ৱাটাৰমেলন আছে, বৰষুণো দিছে, বতৰ ধুনীয়া, বতৰ সুন্দৰ, বৰষুণ চৰষুণ চব আছে। ষ্টিম দে দিছে, আমি এতিয়া ষ্টিম ম'ম' খাই লওঁ। ফাষ্ট ফুড মেগী চেগী চব পাব, অমলেটটো দেখি পেলাই ওলাই গৈছে, ম'ম'টো খাই লওঁ। কাৰণ
ছিকিমৰ ম'ম'জটো ট্ৰাই কৰিছোঁ বহুত বেছি অথেণ্টিক, কিন্তু ইয়াৰ ম'ম'টো আজিলৈকে ট্ৰাই কৰা নাই কাৰণে ট্ৰাই কৰিছোঁ কেনেকুৱা লাগে। বহা জেগাটো গাইজ বহুত বেছি কজি মজা জেগা বনাইছে ইয়াতে। ইহঁতৰ ওচৰত মানে বহিবলৈ জেগা নাই, সেইকাৰণে ইহঁতৰ চেল হোৱা নাই। এইফালে এই ত্ৰিপালখন লগাই দিছে কাৰণে এই মাথাটো অলপমান বিজনেছত লগাই দিলে আৰু লগালগ চেল হৈ গ'ল। সেইটো অলপমান বেলেগ ভাবিছে তাই। কি পিচ দিছে? চব পিচ অমলেট। তো গাইজ চল প্ৰডাকশ্যনত খতম কাম। এতিয়া আমি আকৌ প্ৰচিড কৰিম মানালীলৈ। গৈ পালেই হ'ল, দিনটোত গৈ পোৱাই নাই এতিয়া পামগৈ ৰ'ব। মৰ্মকেইটা মজা লাগিলে, মানে মুখত সেই জুতিটো মানে থাকি গ'ল। গাইজ ফাইনেলি মানালী আহি পালোহি আৰু এই পিছফালে চাওঁ একদম ধুনীয়াকৈ আপোনালোকে দেখা পাব ৰ'ব। এইখন পাহাৰখন দেখা নাই, দেখাইছোঁ। এইফালে পাহাৰ, এইবোৰ চব পাহাৰ। ৱেলকাম টু মানালী। চাওক বৰফৰ পাহাৰ, বৰফ চব বৰফ। এইফালে ক'ৰবাত হেলিপেড এখন আছে। এইবোৰ বাইকাৰ্ছবোৰ অহা বছৰ মোকো দেখিব আপোনালোকে এনেকৈ। এইখন গাড়ী চাওক, এখন হেলিপেডো আছে। মাজে চাগে হেলিকপ্টাৰ ইয়াতে লেণ্ড চেণ্ড কৰে কিবা কাৰণত, নাজানো আৰু। তো গাড়ী এখন হোটেলত কিবা খেলি মেলি এটা হ'ল। মানে আমি বুক কৰা হোটেলখন আছিলে বেলকনি আগফালে, মানে ফ্ৰণ্ট ভিউটো লাগে আমাক পাহাৰ চাহাৰ, সেইখিনি মানে ইয়াত নাই। এইখনে আমি বেলেগ ৰুম ল'ম, সেইটোৱে কথাটো। এইখনৰ এতিয়া চাম, এইখন চব ফ্ৰণ্ট ফেচিং বোলে। ইয়াৰ পৰা ভিউ কেনেকৈ দেখা পাম ৰে? এখন আছে তোৰ আগফালে। এইটো হয় গাইজ ৰুম, আৰু ইয়াৰ পৰা ভিউ এইটো। এয়া গাইজ চাওক আপেলৰ গছ, মই প্ৰথম দেখিছোঁ নেকি। ফাইনেলি গাইজ বহুত আমি অথনিৰ পৰা ৰুমৰ অলপ খেলি মেলি হৈ আছিলে, আৰু এতিয়া ফাইনেলি আমাৰ ৰুমটো ফাইনেল হৈছে। এইটোৱে আমাৰ ৰুম, মানে দেখা পাইছে। এইটো ৰুম প্লাছ ভিউটো এইফালে বেলকনিটো মানে এক্সট্ৰা। সেইটো চাইডে মানে পাহাৰখিনি এনেকৈ বৰফৰ পাহাৰখিনি দেখা পাই থাকে। এইটোৰ পৰা মানে এই ডাঙৰ পাহাৰটো মানে সেই বৰফৰ পাহাৰখিনি ভিউটো কাটি দিয়ে, সেইটো কাৰণে মানে ইয়াৰ পৰা তেনেকৈ দেখা নাপায়। আগতে আমি সেইখন হোটেলত ফিক্স কৰি থোৱা আছিলে সেইটো জেগাত, কিন্তু এতিয়া আমি ইয়াতে ল'লোঁ। সেইবোৰ আৰু মানে অনলাইন বুকিং আছিল ন, তো খেলি মেলি এইবোৰ আৰু। এইখন পাহাৰ খুব ধুনীয়া লাগিছে, বহুত মজা লাগিছে। চ' গাইজ এতিয়া অকণমান ওলাই যাওঁ আমি দুটাই, অলপ কিবাকিবি খাইও আহোঁ, অকণমান এক্সপ্ল'ৰ কৰিও আহোঁ। বৰষুণ অলপ দি আছে ষ্টিল, চাই আহোঁ, অলপ ফুৰি মেলি আহোঁ। দিব নালাগে আৰু এই বৰষুণটো দিলে মানে অলপ বেছি ঠাণ্ডাটোও পৰি যায়। এইবোৰ পূৰা এতিয়া আন্ধাৰ হৈছে আৰু এইফালে ঢাক খাই গৈছে আৰু পূৰা স্নো, এইবোৰ চব স্নো। যোনবোৰ মানে ফটোজ ৰিল চিল এইবোৰ কাইলৈৰ পৰা ষ্টাৰ্ট কৰিম আৰু। আজি আহি পাইছোঁহে ন, ত' আজি মানে আমি ধুনীয়াকৈ ৰেষ্ট লওঁ। কাইলৈৰ পৰা DSLRটো উলিয়াই একদম ফটোবোৰ কাইলৈৰ পৰাহে আৰম্ভ দিম আৰু ভালকৈ। আমি ফাৰ্ষ্টত এইখন হোটেলত থকা কথা আছিলে, কিন্তু এইখন হোটেলৰে ব্ৰাঞ্চ হয় এইখন হোটেল যোনখনৰ এতিয়া আছে। এইখন নাম হোটেল হলিউড, মানে এই মেনেজাৰটোৱে হলিউডত কাম কৰিছিলে নেকি, সেইকাৰণে হলিউড ৰাখিলে। উঠোঁতে গাড়ী যিমান মানে নামোতে গাড়ী যিমান কেছ নাছিলে, এতিয়া আমি উঠিব লগা হৈছে, ফাটি গৈছে। সেইফালে ওখ ৰাস্তা, কেমেৰাত আপোনালোকে ধৰিব নোৱাৰিব, কিন্তু বহুত এনেকুৱা ৰাস্তা হয়। তো উঠোঁতে ফাটি গৈছে। আৰু আমি আচলতে বিচাৰিছিলোঁ ATM, কিন্তু ATMটো বন্ধ, এইটো শ্বাটাৰ মাৰি থোৱা আছে। আৰু যোনখন হোটেলত আমি লৈছোঁ সেই হোটেলখনৰ অকল মানে কেছ একচেপ্ট কৰে, সিহঁতি জিপে' পেটিএম এইবোৰ নলয়, সেইকাৰণে মানে প্ৰব্লেমটো হৈছে। এতিয়া ATM বিচাৰিব লগা হৈছে। চ' গাইজ ফাইনেলি অটো এখন পালোঁ, আৰু এতিয়া আমি মানালী মানে মেইন চকটোলৈ গৈ আছোঁ। তাৰপিছত তাতে অকণমান খাই মেলি কিবাকিবি কৰি তাৰপিছত আহিম আৰু। ইয়াতে মানে 8টা বজাত চব বন্ধ, অলৰেডি চব দোকান বন্ধ। ত' গাইজ টাউনখন বেয়া ধুনীয়া চুন্দৰা, পূৰা একদম ইয়াত খানা চানা ৰেষ্টুৰেণ্ট পূৰা এডভান্স মজা। মই আচলতে ইমান নাপাওঁ নেকি একো। ত' ইয়াত 50 টকা লাগে। আপোনালোকক মই ধুনীয়া বস্তু এটা দেখাইছোঁ ৰ'ব, এইটো চাওকচোন, চাই চুত্তা বাৰ, মানে নামটো মজা আৰু। গাইজ ভিৰটো চাওক, অম্বুবাচী মেলা নিচিনা আমাৰ তাৰ কামাখ্যা। ভিৰ মানে খোজ দিব জেগা নাই। মই ভাবিছিলোঁ মানুহবোৰ শুলে নেকি, দেখিছোঁ চব মানুহবোৰ ইয়াতে আছে। এইটো চাওক মানালী ম'ম'জ, ইয়াত চাগে ধুনীয়া ম'ম'জ পায়। আৰম্ভণি দামটো হ'ল 200 টকা ইয়াত ম'ম'বোৰৰ, মানে বহুত দাম আৰু দামী ম'ম'। চ' গাইজ ধুনীয়াকৈ অভাৰকোট এটা ল'লোঁ, এইটো একদম কমত পালোঁ। দামটো নকওঁ আৰু, মানে কমেই আৰু, মানে 1500 টকাৰ তলত লৈছোঁ আৰু 1000 লৈছোঁ দিয়ক। তাৰপিছত সেইটো আপোনালোকে ফটো চটো দেখিব। এনেই অভাৰকোটৰ দাম কিমান হয় আপোনালোকে জানে। H&Mত কিনিব গ'লে 20,000 টকা, ক'ৰবাত কিনিব গ'লে 10,000 15,000, কিন্তু ইয়াত 1000 টকাত ইমান মজা এটা পালোঁ। তো ফটো চটো দেখা পাব। এতিয়া বৰ্তমান আমি খাব যাওঁ, আৰু ভোক লাগিছে, মানুহৰ লাইন, ৰেষ্টুৰেণ্টৰ বাহিৰত লাইন মানে। তো তাকে ক'ৰবাত বিচাৰি মেলি খাওঁ। দুখন ৰেষ্টুৰেণ্ট পাইছোঁ,
এখন চপষ্টিক্স আৰু এখন এইখন ৰুফটপ তো কোনোবা এখনত যাওঁ বৰষুণটো দিছে মানে ইয়াতে ওপৰ ন ৰুফটপ ৰুফটপত যাওঁ জীৱনটো মানে পাহাৰ হৈ গৈছে এই এখন ৰুফটপ পালোঁ ইয়াতে খাম আৰু বেলেগ মানে চব এইফালে হাউচফুল ওলাব লাগিব নি চ' গাইজ খালোঁ ইয়াতে চুপ টুপ খালোঁ কিবা কিবি বহুত মানুহ ভিৰ একদম উৎপাত আৰু এতিয়া আমি ঘৰ যাম আৰু 9টামান বাজিলে চ' গাইজ এতিয়া প্ৰপাৰলি আপোনালোকক ৰুম টুৰটো দিম ফাৰ্ষ্ট ইয়াত দৰ্জাখন খুলিছোঁ খোলাৰ লগে লগে আপোনালোকে পাব দুখন চকী ফ্ৰণ্টত এখনত টাৱল মেলি থোৱা আছে এখনত নাই দুটা বটল ধুনীয়াকৈ মেনুখন থৈ দিয়া আছে সেইফালে গ্লাছ দুটা সেইফালে আমাৰ বিচনাখন এয়া আমাৰ ব্লেংকেট চেংকেট এইটো খালী কেমেৰা চেমেৰা থৈ দিয়া আছে ছাতি তাতি বেগ চেগ আছে ইয়াতে আৰু ব্লেংকেট আছে যদি লাগে বিকজ ইয়াত ঠাণ্ডা মানালী ফিল সেইকাৰণে ব্লেংকেট বহুত বেছি দৰকাৰ ইয়াত চ' গাইজ এইখনে হ'ল বিচনা অলপমান ইয়াত আপোনালোকে জঁপিয়াব পাৰে ধুনীয়াকৈ টকটা চকটা ভাঙি নাযায় চাগে ইয়াত বঢ়িয়াকৈ ধুনীয়া টোপনি আহিব যিহেতু মানালী ফিল সেইকাৰণে বিচনাখন খুব মানে ডাঠকৈ বনোৱা হৈছে ইমান বেছি চফ্টটো নহয় মানে ঠিক ঠাক আৰু তো ইয়াতে এইবোৰ কিবা কিবি চল তল আছে আৰু যি মন যায় লাগে ব্লেংকেট এক্সট্ৰা আছে 4খন 5খন যি মন যায় আপোনালোকে ল'ব পাৰে ইয়াতে আৰু ইয়াতে থাকিব পাৰে মই আপোনালোকৰ হোটেলৰ এড্ৰেছবোৰ কৈ দিম যোনে যোনে জানিব বিচাৰিছে যোনে যোনে আহিব বিচাৰিছে মানালী তো সেয়াই আৰু এইফালে বহুত স্পেচিয়েল বস্তু এটা আছে সেয়া মই খুলিছোঁ চাব লগটো 1 2 3 গোজ দি বেলকনি বাহিৰৰ লাইটটো জ্বলিলে এটা জ্বলিছে নাই জ্বলা তো এইখন দুখন চকী যিহেতু আপোনালোকে দেখা পাইছে ইয়াতে বহি আপোনালোকে ফিল ল'ব পাৰিব আৰু এইফালে বহুত জিলিক পালাক আছে আৰু সেই ওপৰত মানে একদম হিমালয় পৰ্বত আছে যোনটো এতিয়া ৰাতিৰ কাৰণে দেখা পোৱা নাই মুনটো থকা হ'লে দেখা পালোঁ হয় বহুত ধুনীয়া ৰিফ্লেকশ্যন এটা পৰে এইফালে এখন হোটেল এখন আৰু এখন হোটেল যোনখন আমি থাকিম বুলি আছিলোঁ কিন্তু থকা নহ'লে তাত এইখন সিহঁতে দিলে বাট এইখন বহুত কজি ধুনীয়া ইয়াতে আপোনালোকে ফিল ল'বলৈ পাৰে বঢ়িয়া ইয়াত এতিয়া দেখিছে আৰু এইটো হ'ল আমাৰ মৰমৰ বাথৰুম য'ত একদম আগফালে আইনাখন আছে এইটো বেচিন এইবোৰ কমত চমত আৰু বাথৰুমটো ধুনীয়া ইয়াত আপোনালোকে মন গ'লে ক্ৰিকেট চিকেট খেলিব পাৰে ফুটবল চুটবলো খেলিব পাৰে ধুনীয়াকৈ ভেণ্টিলেশ্যনখন আছে খুলি পেলাই ভিউও ল'ব পাৰে ত' গাইজ বাবাই এয়া আছিল আজি ভিডিঅ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে কাইলৈৰ পৰা আৰু মজা মজা ভিডিঅ'জ আহি আছে পূৰা মানালী ৰোহতাং পাছ লাডাখ চাডাখ আমি ফুৰিবলৈ চেষ্টা কৰিম ত' সেইটো কাৰণে ষ্টে টিউন বাই টেক কেয়াৰ আকৌ লগ পাম দেই বাই